আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আজি মানে বজাৰলৈ যাওঁ। ভণ্টি যাব মোৰ লগত আৰু মা যাব, তো বজাৰলৈ যাওঁ। আহি আছোঁ এতিয়া খোজকাঢ়ি খোজকাঢ়ি। মা, ভণ্টি, মই বজাৰত মোক কিবা কিনি দিয়ে নে নিদিয়ে নাজানো দেই, কিন্তু কিবা কিনি দিবি নাই, পইচা নাই, পইচাই নাই বুলি ক'লে। মোৰ নিজৰো নাই, মোৰ কামো নাই বাৰু বজাৰত, মই এনেইহে আহিছোঁ। ভাবিলোঁ আমাৰ গাঁওখনো অকণমান দেখাই দিওঁ, গাঁৱৰ পৰিৱেশ, গাঁৱৰ মানুহ যেতিয়া পথাৰ ধান পকিছে আৰু, এতিয়া ধান পকে ন, খোজকাঢ়ি খোজকাঢ়ি আহিছোঁ, কাম এটা আছে মানে, সেইটো কাৰণে খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ। সন্ধিয়া ওলাই আহিলে এইটোৱে ভাল, মানে ফুৰাও হ'ল, কামটোও হৈ গ'ল, মনটোও অকণমান ভাল লাগিল। গাঁৱৰ পৰিৱেশ যিহেতু ভাল লাগেই ন ঘূৰি পিনি। খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ আমি তিনিজনী একদম, ৰাস্তাত গাড়ী চাড়ী নাই একো, বজাৰ ইমান ধুনীয়াকৈ ভিডিঅ' বনাই বনাই আহি আছোঁ। ভণ্টিও চাইছে, আমাৰ মালে চাওকচোন, মা মানে লাজ কৰে অকণমান, অকণমান নহয় মানে বহুত লাজ কৰে, ফটো এখনো নুঠে। এতিয়া ভিডিঅ'টোত বনাই আছোঁ, গম পাইছে, কৈছোঁ চা চা নাচায়, চাওক মা চাই দেচোন অকণ, চাই দিয়া। বজাৰ আহি পাই গ'লোহি, বজাৰখন এতিয়া দেখাই আছোঁ আমাৰ বজাৰ। বজাৰ একো নাই বিশেষ, চাৰ্জাৰ এডাল ল'ব আছে ভণ্টিৰ, বাকী বজাৰখন চাওক আমাৰ। আগতে ভাল আছিলে, বিল দিলে হৈ যায়, আজিকালি আকৌ বিল দিলে নহয়, মোবাইলৰ নিচিনা ৰিচাৰ্জ ভৰাবলগীয়া হৈ গ'ল। দোকানলৈ আহিছোঁ, ৰিচাৰ্জটো ভৰাই লওঁ। মানুহ ঢেৰ আছে, লাইনত ৰখি আছে সিহঁতি ৰিচাৰ্জ দিবৰ কাৰণে, ইমান মানুহ, দেৰি হৈ যাব এতিয়া। চাৰ্জাৰ ল'বলৈ আহিলোঁ এতিয়া, ঘৰ আহি পাই গ'লোঁ। দেউতা আহিলে চাগে, আহিলে মানে আহিলেই আৰু, ঘৰ আহি পাই গ'লোঁ। এতিয়া ৰাতি কৰ্মখিনি কৰোঁ, ভাত পানী খাওঁ, শুওঁ, কাইলৈ লগ পাম।